নমস্কাৰ টাইম এটাৰ দৰ্শকক মই জ্যোতি দিব্যই স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে এটা আপডেট আছে, কিয়নো ৰাজ্যত এতিয়া কভিডত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে। সেই ব্ৰেকিং নিউজটো এই মুহূৰ্তত জনাই আছো, কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা ৰাজ্যত পুনৰবাৰ বৃদ্ধি পাইছে আৰু পুনৰবাৰ অসমত 8গৰাকীকৈ নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে। এই কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। 8গৰাকীকৈ ব্যক্তি পুনৰবাৰ কভিড-19 নাইবা কৰোণাত আক্ৰান্ত হৈছে আৰু ইয়াৰ পাছতেই 199লৈ বৃদ্ধি পাইছে কভিডত আক্ৰান্ত লোকৰ সংখ্যা। এই 8গৰাকীৰ ভিতৰত কোকৰাঝাৰৰ 3জনকৈ লোক কৰোণাত আক্ৰান্ত হৈছে, 2গৰাকী শিৱসাগৰৰ বুলি জানিব পৰা গৈছে, 2গৰাকী ধুবুৰীৰ আৰু 1গৰাকী ডিব্ৰুগড়ৰ বুলি জানিব পৰা গৈছে। অসমৰ কেইবাটাও প্ৰান্তৰ পৰা এই খবৰ আহিছে, নতুনকৈ 8জন আক্ৰান্ত হৈছে। এই 8জন যি আক্ৰান্ত হৈছে ইয়াৰ 3গৰাকী কোকৰাঝাৰৰ, 2গৰাকী শিৱসাগৰৰ, 2গৰাকী ধুবুৰীৰ আৰু 1গৰাকী ডিব্ৰুগড়ৰ বুলি জানিব পৰা গৈছে আৰু ইয়াৰ পাছতেই 199লৈ বৃদ্ধি পাইছে। আৰু আজিৰ দিনটোতেই 11গৰাকীকৈ ব্যক্তি এই মুহূৰ্তলৈকে কভিড-19 নাইবা কৰোণাত আক্ৰান্ত হৈছে। সেয়া আমি আপোনালোকক জনাই আছো, ৰাজ্যত এতিয়া দ্ৰুত গতিত কভিডত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে, 199লৈ বৃদ্ধি পাইছে টোটেল যি টেলি আছিলে। ইয়াৰে 138টা এক্টিভ কেছ আছে, অৰ্থাৎ 138গৰাকীক বৰ্তমান সময়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে। 54গৰাকীক ডিচাৰ্জ কৰা হৈছে, অৰ্থাৎ 54 তেওঁলোক সুস্থ হৈ উঠিছে। 4গৰাকীৰ মৃত্যু হৈছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই কথা টুইটাৰত উল্লেখ কৰিছে। এই 8গৰাকীৰ 3গৰাকী কোকৰাঝাৰৰ, 2গৰাকী শিৱসাগৰ জিলাৰ, 2গৰাকী ধুবুৰী জিলাৰ আৰু 1গৰাকী ডিব্ৰুগড় জিলাৰ বুলি জানিব পৰা গৈছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে, য'ত তেওঁ লিখিছে 8 persons found COVID-19 positive, 3 from Kokrajhar, 2 from Sivasagar, 2 from Dhuburi, 1 from Dibrugarh. Total cases 199, 199লৈ বৃদ্ধি পাইছে। Recover 54, active cases 138, death 4, migrated 3. মাত্ৰ 2 ঘণ্টা পূৰ্বে 8গৰাকী সুস্থ হৈ উঠিছিলে, তেওঁলোকক ৰিলিজ কৰা হৈছিলে, কিন্তু তাৰ পিছত পুনৰবাৰ এই খবৰ আহিলে আৰু পুনৰবাৰ এই টেলিখন বৃদ্ধি পালে, নতুনকৈ 8গৰাকী আক্ৰান্ত হ'ল আৰু আজিৰ দিনটোত এতিয়ালৈকে 11গৰাকীকৈ ব্যক্তি কভিড-19 নাইবা কৰোণাত আক্ৰান্ত হৈছে। সকলোকে সাৱধান হৈ থাকিবলৈ, সতৰ্ক হৈ থকাৰ আহ্বান জনোৱা হৈছে, যিহেতু প্ৰতিটো মুহূৰ্ততেই কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে। পুনৰবাৰ আমি আপোনালোকক এই তথ্যটো জনাই দিছোঁ, যি 8গৰাকী আছে, এই 8গৰাকীৰ 3গৰাকী কোকৰাঝাৰ জিলাৰ, 2গৰাকী শিৱসাগৰ জিলাৰ, 2গৰাকী ধুবুৰী জিলাৰ আৰু 1গৰাকী ডিব্ৰুগড়ৰ বুলি জানিব পৰা গৈছে।